যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুদমটো টিপি দিবলৈ একেবাৰে নাপাওঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটিলৈ স্বাগতম জনাইছোঁ বহুত দূৰ ছাত্ৰ ছাত্ৰীয়ে এন এম এম এছ এক্সামৰ ক্লাছ এইটৰ কুৱেশ্যন পেপাৰবিলাক সুধি আছিলা গতিকে কুৱেচন পেপাৰখন মই তোমালোকৰ বাবে লৈ আহিছোঁ তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে চাব পাৰিবা উত্তৰখিনি যদিহে কৰি দিব লাগে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা মই কৰি দিম তোমালোকে যদিহে দহজনমানে কমেণ্ট কৰা উত্তৰখিনি কৰি দিব লাগে বুলি নিশ্চয় মই চেষ্টা কৰিম কৰি দিবলৈ এতিয়া চোৱা এক নম্বৰত আছিল পিট্চ ইজ ৰিলেটেড টু ক্ৰিকেট ইন দ্য চেম ৱে এজ এৰিনা ইজ ৰিলেটেড টু পিট্চৰ পিট্চৰ ক্ৰিকেটৰ সৈতে সম্পৰ্ক হ'লে এৰেনাৰ সম্পৰ্ক কি হ'ব সুধিছে অপশ্যনবিলাক চাই ল'বা তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি লৈ আৰু তোমালোকে যিসকলে উত্তৰসমূহ জনা কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা কিমান তোমালোকে যদিহে এইখন পেপাৰে দিলেহেঁতেন কিমান উত্তৰ কৰিব পাৰিলেহেঁতেন তোমালোকে এটা আইডিয়া পাবা দুই নম্বৰ চোৱা এটম ইজ ৰিলেটেড টু মলিকুল ইন দ্য চেইম ৱে য়েছ এল ইজ ৰিলেটেড টু পৰমাণুৰ অণুৰ সৈতে সম্পৰ্ক থাকিলে কোষৰ সম্পৰ্ক থাকিব অপশ্যনবিলাক দিছিলে পদাৰ্থ নিউক্লিয়াছ জীৱাণু আৰু বেটেৰী তিনি নম্বৰ দিছিল ফ্লাৱাৰ ইজ ৰিলেটেড টু পেট পেটেল ইন চেম এছ বুক ইজ ৰিলেটেড টু ফুলৰ সম্পৰ্ক পাহিৰ সৈতে হ'লে কিতাপৰ সম্পৰ্ক হ'ব অপশ্যন দিছিলে পৃষ্ঠা লিখক পুথিভঁৰাল আৰু এটাও নহয় চাৰি নম্বৰ দিছিল ডোমা ইজ ৰিলেটেড টু ৰাছিয়া এইনা চে মে এছ চোৰা ইজ ৰিলেটেড টু ডোমাৰ সম্পৰ্ক ৰাছিয়াৰ সৈতে হ'লে চ'ৰাৰ সম্পৰ্ক থাকিব কিহৰ সৈতে সুধিছিলে অপশ্যন দিছিলে মালয়েছিয়া আফগানিস্তান ফ্ৰান্স আৰু জাৰ্মানী নেক্সট দিছিলে কোকনি ইজ ৰিলেটেড টু গোৱা ইন দ্য ছেম ৱে এজ ডুগ্ৰী ইজ ৰিলেটেড টু কোকনীৰ সম্পৰ্ক গোৱাৰ সৈতে হ'লে ডুগ্ৰীৰ সম্পৰ্ক হ'ব অপশ্যনবিলাক দিছিলে মধ্যপ্ৰদেশ উৰিষ্যা জম্মু আৰু কাশ্মীৰ আৰু গুজৰাট তাৰপিছত দিছিলে কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা টুৱেণ্টিলৈকে চুজ দ্য কাৰেক্ট আল্টাৰনেটিভ শুদ্ধ অনুৰূপটো বাছি উলিয়াবলৈ দিছিল যেনে দিছিলে মহাৰাষ্ট্ৰ যদি ভাৰত হয় টেক্সাছ কি হ'ব সুধিছিল অপশ্যন দিছিলে কানাডা মেক্সিকো ব্ৰাজিল আৰু ইউ এছ এ আপোনালোকে চেষ্টা কৰাচোন উত্তৰখিনি কৰিবলৈ ভিডিঅ'টো প'ষ্ট কৰি লোৱা তাৰপিছত দিছিলে ধনু কাৰ আৰু পিষ্টল হ'লে কি হ'ব সুধিছে ধনু যদি কাৰ হয় পিষ্টল কি হ'ব সুধিছে অপশ্যন দিছিলে বুলেট বন্দুক চুট আৰু ৰাইফল তাৰপিছত দিছিলে আঠ নম্বৰ ৰিভাৰ ষ্ট্ৰীম অচিয়ান ৰ নদী যদি সুদ হয় সাগৰ কি হ'ব সুধিছে অপশ্যন দিছিলে বিদ্যুৎ অপশ্যন বিত দিছিলে পুখুৰী অপশ্যন চিত দিছিলে নদী বান্ধ অপশ্যন ডিত দিছিলে এটাও নহয় তাৰপিছত দিছিলে অক্সিজেন বাৰ্ণ মানে অক্সিজেন জ্বলন হ'লে কাৰ্বন ডাই অক্সাইড কি হ'ব সুধিছে অপশ্যন দিছিলে আইচলেট মানে পৃথক এক্সপ্ল'ড মানে বিস্ফোৰণ ফায়াৰ এক্সটিংগুইচাৰ মানে জুই নুমোৱা আৰু অপশ্যন দিছিলে এটাও নহয় দহ নম্বৰ দিছিল চিটাৰ গীটাৰ টানভোৰা কি হ'ব সুধিছে অপশ্যনবিলাক দিছিলে ট্ৰাম্পেট ভায়লিন হাৰমনিয়াম আৰু মৃদংগ তাৰপিছত দিছিল টকা অপব্যৱহাৰ লিখনি কি হ'ব সুধিছিল ইয়াত দিছিলে ভুল প্লেগিয়া ৰিজম ৰিজিম চুৰি কাৰ্য আৰু এটাও নহয় তাৰপিছত দিছিলে টি এছ আৰ যদি এফ ই ডি হয় ডাব ডাব্লিউ ভি ৱাই কি হ'ব সুধিছে অপশ্যন দিছিলে চি এ বি এম এল কে ই কিউ এছ আৰু জি এফ এইচ আপোনালোকে জনাবাচোন যিসকলে জনা উত্তৰসমূহ তাৰপিছত দিছিলে তেষষ্ঠি যদি তেষষ্ঠি যদি একৈছ হয় সাতাইছ কি হ'ব সুধিছিল তাৰপিছত চোৱা শহাপহু পশু ইয়াতে কি হ'ব সুধিছে তাৰপিছত দিছিলে ঘোঁৰা খুৰা ইয়াতে কি হ'ব মানুহ ভৰি হ'ব কুকুৰ কলা হ'ব পইচা টকা হ'ব নে কলম পেঞ্চিল হ'ব তাৰপিছত দিছিলে নাবিক আৰু কম্পাছ ইয়াত দিছিলে ছাত্ৰ পৰীক্ষা ডাক্তৰ ষ্টেটস্ক'প কলম কাৰ্যালয় আৰু চিত্ৰঘৰ কলাকাৰ ঠিক তেনেদৰে চোৱা সোতৰ নম্বৰটো নেক্সট ওঠৰ নম্বৰটো চোৱা গ্ৰেট গ্ৰেথক যদি টুৱেণ্টি ফাইভ এনেকুৱা ধৰণৰ লিখা হয় নাম্বাৰটো কি হ'ব সুধিছে তাৰপিছত বুক কিতাপ যদি লিখক হয় এইটো কি হ'ব সুধিছে কুৱেশ্যন মাৰ্ক খালি ঠাই কি হ'ব বৰষুণ বানপানী পোহৰ চুইটছ ঐকটান সুৰকাৰ গান আৰু সংগীত তাৰপিছত দিছিলে হালধীয়া নীলা ৰঙা তাৰপিছত কি হ'ব সুধিছিলে ইয়াত দিছিলে ব্লেক অৰেঞ্জ হোৱাইট আৰু কালাৰ কালাৰ মানে ৰং তাৰপিছত দিছিলে ডাইৰেকশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান টু টুৱেণ্টি ফাইভ ইন দ্য ফল'ং কুৱেশ্যনছ উইটছ ওৱান অফ দ্য ডায়গ্ৰামছ ৰিপ্ৰেজেণ্ট দ্য কাৰেক্ট ৰিলেশ্যনশ্বিপ এমং দা গিভন এলিমেণ্টছ তলৰ প্ৰশ্নসমূহত কোনটো চিত্ৰই প্ৰশ্নত কৰা শুদ্ধ সম্পৰ্ক স্থাপন কৰিব ইয়াত দিছিলে ভ্ৰমণকাৰী ৰেল বাছ তাৰপিছত দিছিলে মেনেজাৰ শ্ৰমিক সন্থা আৰু কৰ্মী গতিকে চাই যোৱা প'ষ্ট কৰি ল'বা ভিডিঅ'টো তোমালোকে তাৰপিছত দিছিলে খাদ্য দৈ চামুচ তাৰপিছত দিছিল ডাক্তৰ শিক্ষক আৰু মহিলা নেক্সট দিছিল কলম কাগজ আৰু পেঞ্চিল তাৰপিছত ডাইৰেকশ্যন দিছিল টুৱে কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স টু থাৰ্টি ফাইণ্ড দ্যা মিচিং কেৰেক্টাৰছ ইন এইচ অফ দ্যা ফলয়িং কুৱেশ্যন তলৰ প্ৰশ্নসমূহৰ নথকাটো কি হ'ব সুধিছে এই যিটো কুৱেশ্যন মাৰ্ক দিয়া আছে কুৱেশ্যন মাৰ্ক দিয়া ঠাইত কি হ'ব সুধিছিলে তাৰপিছত সাতাইছ নম্বৰটো চোৱা ইয়াতে কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব সুধিছিল তাৰপিছত আঠাইছ নম্বৰটোতো কুৱেশ্যন মাৰ্কত কি হ'ব সুধিছে নেক্সট ঊনত্ৰিছ নম্বৰটো এনেকুৱা ধৰণৰ ইয়াতে তোমালোকক কুৱেশ্যন যিটো মাৰ্ক আছে মাৰ্কত কি হ'ব সুধিছে গতিকে বিভিন্ন নিয়ম আছে এইবিলাক কৰাৰ গতিকে কমেণ্ট কৰিব যদিহে কৰি দিব লাগে তাৰপিছত দিছিলে ওৱান ছিক্স ফাইভ ওৱান থ্ৰী ফাইভে পিচ খুচালে পি ই এ চি ই খোচালে ওৱান টু ওৱান ফাইভ টু টু ফাইভে কি সূচাব সুধিছে অপশ্যন দিছিলে লীড লাভ লোপ আৰু আউৰা তাৰপিছত দিছিলে যদি এ ইকুৱেল টু ওৱান এ চি ইকুৱেল টু নাইন এ আৰ টি কিমান হ'ব সুধিছে তাৰপিছত যদি চি এ টিক টু টুৱেলভ হয় তেন্তে এম এ এন কিমান এন কিমান হ'ব সুধিছে যদি এ এছ এইচ এ চেভেণ্টি নাইন বুলি লিখা হয় তেন্তে বিনয় ভূষণ কিমান লিখা কিমান হ'ব সুধিছে তাৰপিছত দিছিলে যদি ৰিজনক ফাইভেৰে আৰু বিলিভক ছেভেনেৰে খুচোৱা হয় তেন্তে গভাৰ্মেণ্টক খোজোৱা হ'ব তাৰপিছত দিছিলে কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সৰ পৰা ফৰ্টিলৈ তলত সজোৱা আখৰ সংখ্যা আৰু চিহ্নসমূহ ভালদৰে পৰ্যবেক্ষণ কৰা আৰু শুদ্ধ উত্তৰটো দিবলৈ দিছিলে ছয়ত্ৰিছ নম্বৰত দিছিল সংখ্যা এটাৰ ঠিক পিছত কিমান সংখ্যক আখৰ আছে তাৰপিছত দিছিল সাত আঠত্ৰিছ নম্বৰ কিমান সংখ্যক চিহ্নৰ ঠিক পিছত সংখ্যা আছে আঠত্ৰিছ নম্বৰত দিছিল যদি ওপৰৰ সজ্জাৰ পৰা আটাইবোৰ চিহ্ন মুচি পেলোৱা হয় তেন্তে বাওঁমূৰৰ পৰা কোনটো সজ্জাৰ সত্তৰতম সংখ্যকৰ বাওঁফালৰ চতুৰ্থ চনত থাকিব ঊনচল্লিছ নম্বৰত দিছিল যদিহে ছেভেণ্টি এইট পি ছিক্সৰ সমানুপাতিক আৰু এনৰ সমানুপাতিক টি থাৰ্টি টু হয় তেন্তে সজ্জাত একেদৰে টু ইৰ সমানুপাতিক কিমান হ'ব চল্লিছ নম্বৰত আছিল যদি ওপৰৰ সজ্জাৰ পৰা আটাইবোৰ সংখ্যা মচি পেলোৱা হয় তেন্তে থোমবোৰৰ পৰা তলৰ কোনটো সজ্জাৰ তেৰতম সংখ্যকৰ সোঁফালৰ পঞ্চম স্থানত বহিব একচল্লিছ নম্বৰত আছিল তলত দিয়া চিত্ৰত নাইনৰ বিপৰীতফালে কি থাকিব সুধিছে নেক্সট দিছিলে বিয়াল্লিছ নম্বৰ তলত দিয়া চিত্ৰত আয়ত কিমান সংখ্যক আছে তাৰপিছত দিছিলে তলৰ চিত্ৰত ত্ৰিভুজৰ সংখ্যা কিমান সুধিছে কিমান তাত ত্ৰিভুজ আছে চোৱা নম্বৰত দিছিল শুদ্ধ অনুৰূপটো কি হ'ব কোন ৰেডিয়াম চাপ কি হ'ব সুধিছে তাৰপিছত দিছিলে পঞ্চল্লিছ নম্বৰ তলত নথকা সংখ্যাটো কি হ'ব তাৰপিছত দিছিলে একুৱেশ্যন নম্বৰ নিৰ্দেশনা চিয়াল্লিছৰ পৰা একাৱন্ন নম প্ৰশ্নকেইটালৈ নিম্ন প্ৰশ্নসমূহ দিয়া পথ তথ্যবোৰক অৰ্থ অৰ্থপূৰ্ণ ক্ৰমত সজাবলৈ দিছে গোটেইকেইটা চাই লোৱা প'ষ্ট কৰিলে কমেণ্ট বক্সত জনাবা উত্তৰসমূহ গতিকে ইমান সহজ নাহে কুৱেশ্যন পেপাৰবিলাক অলপমান ভালদৰে পঢ়িবা তোমালোকে কমেণ্ট কৰিবা যদি সেই উত্তৰখিনি কৰি দিব লাগে তাৰপিছত দিছিলে তলৰ প্ৰশ্নচিত্ৰসমূহ এটা নিৰ্দিষ্ট ক্ৰমত আছে উত্তৰ চিত্ৰৰ গন্তু ক্ৰমত আগুৱাই নিব সুধিছে প্ৰশ্নচিত্ৰবিলাক চোৱা এইবিলাক ভালদৰে তোমালোকে চাবা ভিডিঅ'টি প'ষ্ট কৰি লৈ কুৱেশ্যন পেপাৰসমূহ যদিহে লাগে আমাৰ হোৱাটছআপ চেনেলত জইন কৰি ল'বা ফাৰ্ষ্ট লিংকটোত ক্লিক কৰি তোমালোকে পাই যাবা তাত তোমালোকে কুৱেশ্যন পেপাৰবিলাক তাত দি দিম গতিকে চাই যোৱা এনেকুৱা ধৰণৰ আহিছিলে তাৰপিছত দিছিলে নিৰ্দেশনাত তেষষ্ঠীৰ পৰা সাতষষ্ঠি নং প্ৰশ্নসমূহলৈকে শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ দিছিল চাই যোৱা কুৱেশ্যনবিলাক আৰু ইয়াৰে আগৰ প্ৰিভিয়াছ ইয়েৰৰ ওঠৰ ঊনৈছ বিছ একৈছ এইবিলাকৰ যদি কুৱেশ্যন পেপাৰসমূহ লাগে কমেণ্ট কৰিবা মই চেষ্টা কৰিম কুৱেশ্যন পেপাৰখিনি তোমালোকক দিবলৈ কাৰণ এইবিলাকৰ পৰাই বহুতো কুৱেশ্যন তোমালোকৰ কমন আহে তাৰপিছত দিছিলে নিৰ্দেশনা এসত্তৰ পৰা পয়সত্তৰ নামৰ প্ৰশ্নলৈকে তলৰ প্ৰশ্ন দিয়া প্ৰশ্নবোৰত বিষদৃশ শব্দটো বাচি উলিয়াবলৈ দিছে যেনে আপেল চেমচাং মটৰৱালা আৰু চেমচাং মটৰৱালা আৰু স্মাৰ্টফোন বিষদৃশ কি হ'ব চেমচাং মটৰৱালা আৰু স্মাৰ্টফোন কেনেকুৱা ধৰণৰ কৰি চোৱা এইকেইটা হৈছে মোবাইল ফোনৰ কোম্পানীৰ নাম হয় এপলটো হৈছে চেমচাং এপল চেমচাং আৰু মটৰৱালা এইকেইটা স্মাৰ্টফোনটো হ'ব এইটো বৃহৎ দিশটো স্মাৰ্টফোন দুই নম্বৰটো হ'ব কাৰ্ট কেঞ্চাৰ তাৰপিছত উইণ্ড'জ মেকেণ্ট'জ লিনাক্স আৰু দৌৰি দিছিল কেনেদৰে দিছিল ইনষ্টাগ্ৰাম হোৱাটছআপ টুইটাৰ আৰু উবনটো নেক্সট আছিল এমিটাৰ ভল্ট মিটাৰ গেলভান মিটাৰ আৰু বিয়াৰ মিটাৰ পিছত দিছিল আলফা বিটা ডেল্টা আৰু পাই তাৰপিছত দিছিলে নিৰ্দেশনা চেভেণ্টি ছিক্সৰ পৰা এইট্টি নং প্ৰশ্নসমূহলৈ তলত দিয়া প্ৰতিটো প্ৰশ্ন তিনিটাকৈ নাম দিয়া আছে যাক তলত দিয়া যিকোনো এটা চিত্ৰৰে বুজাব পাৰি শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ দিছিলে কেঁচাই যোৱা শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ দিছে তাৰপিছত দিছিলে তলৰ শব্দবোৰ সজোৱা আৰু বিকল্পকেইটাৰ পৰা অৰ্থপূৰ্ণ শব্দটো বাছি উলিয়াবলৈ দিছে বিকল্প যিকেইটা আছে তাৰ পৰা অৰ্থপূৰ্ণ শব্দটো বাছি উলিয়াব দিছে নেক্সট আকৌ চৌৰাশীৰ পৰা চিয়াশী নং প্ৰশ্নকেইটালৈ দিছে তলত দিয়া প্ৰতিটো প্ৰশ্ন চাৰিটাৰ ভিতৰত তিনিটা চিত্ৰ কিবা কাৰণত বিষদৃশ বিষদৃশ চিত্ৰটো বাচি উলিয়াবলৈ কৈছে নেক্সট আছিল এইট্টি ফাইভ নাম্বাৰ এইকেইটা যিটো বিষদৃশ সেইটো বাচি উলিয়াবলৈ দিছিল তাৰপিছত চোৱা এইটি এইট নাম্বাৰ দহজন বনোৱাই ঘৰ এটা বনাওঁতে দহদিন সময় লয় পঁচিছজন বনোৱাই একেটা ঘৰ বনাওঁতে কিমান সময় ল'ব সুধিছে অপশ্যন দিছিলে দুইদিন চাৰিদিন আঠদিন আৰু পাঁচদিন তাৰপিছত দিছিলে এইট্টি নাইনৰ পৰা নাইনটি নম প্ৰশ্নসমূহলৈ প্ৰশ্নবোৰৰ প্ৰত্যেকটোত তিনিটাকৈ সমস্যা চিত্ৰ আৰু এটা প্ৰশ্নচিত্ৰ দিয়া আছে প্ৰথম দুটা চিত্ৰৰ মাজত কিবা সম্বন্ধ আছে তৃতীয় আৰু চতুৰ্থ চিত্ৰৰ মাজতো কিবা সম্বন্ধ আছে চিত্ৰসমূহৰ পৰা সুবিধাটো বাচি উলিয়াবলৈ কৈছিলে তাৰপিছত দিছিলে নব্বৈ নম্বৰটো একেই হয় গতিকে নব্বৈটা একুৱেশ্যন থাকে গতিকে নাইণ্টি নাইণ্টিৰ দুখন কুৱেশ্যন পেপাৰ থাকে এম এ মেণ্টেল এবিলিটি টেষ্ট মানে এম এ টিৰ নাইণ্টি মাৰ্কছ আৰু এছ এ টিৰ নাইণ্টি মাৰ্কছ গতিকে এছ এ টিৰ যিখন কুৱেশ্যন পেপাৰ আছে সেইখনৰো পাইবা তোমালোকে হোৱাটছআপ গ্ৰুপত চালে আৰু লিংক এছ ইউটিউবতো তোমালোকে চাব পাৰিবা যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়া